সুপ্রভাত প্রিয় দর্শকল, পোনপ্রথমে আজি দৈনিক রাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছো। আজি হৈছে অসমীয়াৰ 1945 শকাব্দৰ মাঘ মাহৰ 12 তাৰিখ শনিবাৰ, আৰু আজি ইংৰাজী হৈছে 2024 চনৰ জানুৱাৰী মাহৰ 27 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দ্বিতীয়া তিথি, ৰাতি 2:07 চলি থাকিব। আজি নক্ষত্ৰ হৈছে অশ্লেষা নক্ষত্ৰ, দিনৰ 12:19 চলি থাকিব। আজি সূৰ্যোদয় সময় হৈছে ৰাতিপুৱা 6:14:20, আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:56:54। আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্ম ৰাশি হ'ব কৰ্কট ৰাশি, বিপ্ৰবৰ্ণ হ'ব ৰাক্ষকণ, বৰাহৰ অস্থি বায়ুযোগ হ'ব অষ্টোত্তৰী মতে চন্দ্ৰৰ দশা আৰু বিংশোত্তৰী মতে বুধৰ দশা লাভ কৰিব। কিন্তু দিনৰ 12:19 যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে সিংহ ৰাশি হ'ব, ক্ষত্ৰিয় বৰ্ণ মতান্তৰে বৈশ্যবৰ্ণ হ'ব। বান্দৰৰ অস্থি অষ্টোত্তৰী মতে মঙলৰ দশা আৰু বিংশোত্তৰী মতে কেতুৰ দশা লাভ কৰিব। আজি আদ্য ঋতু হ'লে 7-দিনীয়া কান্তাযোগ পাব। লগতে আজি ৰাহুকাল চলি থাকিব দিনৰ 8:51 পৰা 10:13, গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভকামৰ আৰম্ভণি নকৰিব, কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয়। তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে দিনৰ 10:13 পৰা 12:45, গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভকামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আৰম্ভ কৰিব পাৰিব। এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে লাভদায়ক হ'ব। আজি দেশ হ'ল থাকিব পূব দেশত, গতিকে পৰালৈ পূব দেশত যাত্ৰা নকৰিব। অৱশ্যে অত্যন্তভাৱে যদি সেই দিশত ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব। আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে, গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ। আৰু যদি আজি পোনপ্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি ৰাখিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব। প্ৰথমে মেষ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষ ৰাশিৰ ব্যক্তিসকলে আজি মানসিক শান্তি লাভ কৰিব, লগতে ধন কেনেকৈ সঞ্চয় কৰিব লাগে সেই বিষয়ে এওঁলোকে আজি জনা আৰু শিকা দেখা যাব। আজি অৱশ্যে প্ৰেম সম্বন্ধৰ ফালৰ পৰা দিনটো অকণমান মধ্যম, হয়তো প্ৰিয়জনৰ ফালৰ পৰা আপুনি ছাপোৰ্ট লাভ নকৰিব পাৰে, অৰ্থাৎ সঁচা অৰ্থত আজি হয়তো আপুনি সঁচা প্ৰেমত বিফল হ'ব পাৰে, গতিকে কিছু সম্বন্ধত গুৰুত্ব ৰাখিব। আজৰি সময়ত তেওঁলোকে অৱশ্যে মোবাইল নতুবা টিভি অকণমান বেছিকৈ চোৱা দেখা যাব। আজি কিবা কথা নতুবা কিবা কাৰণবশতঃ খঙৰ পৰিমাণো হঠাৎ আপোনাৰ বৃদ্ধি পাব পাৰে, কিন্তু নৃত্য গীতত ব্যস্ত থকা দেখা যাব। বিশেষকৈ সংগীতত এওঁলোকক আজি অকণমান বেছিকৈ ৰুচি দেখুওৱা দেখা যাব। আজি সন্ধিয়া কিবা যদি বিগত দিনত বহুদিনৰ মূৰত কৰিবলগীয়া কিবা কাম আছিল, সন্ধিয়াৰ সময়ত তেওঁলোকে সেই কামসমূহো শেষ কৰা দেখা যাব। আজি পচন্দ অনুসৰি তেওঁলোকে কাম কৰিব, তাৰ বাহিৰত বেলেগ একো কামত তেওঁলোকক আগভাগ লোৱা দেখা নাযায়, গতিকে পচন্দ মতে তেওঁলোকে কাম কৰা দেখা যাব। শিক্ষাৰ্থীসকলৰ বাবে দিনটো অইন দিনৰ তুলনাত পঢ়া তেওঁলোকৰ মন বহিব। বাকী শুভ সংখ্যা আজিৰ বাবে থাকিব 1, আৰু শুভ ৰং হ'ব গোলপীয়া। বেশ ৰাশি ব্যক্তিসকলে আজি আনৰ সৈতে মনৰ কথা খুলি যদি ক'ব বিচাৰে তেতিয়াহ'লে আপোনাৰ দিনটো আজি মানসিকভাৱে অতি শুভ হৈ পৰিব। বিশেষকৈ মানসিক সুখ আজি তেনেকৈ আপুনি লাভ কৰিব। অৱশ্যে ক'ৰবাত নতুন সুবিধা প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। ধন য'তে ত'তে খৰচ নকৰিব, কিয়নো খৰচ আজি এওঁলোকে য'তে ত'তে কৰিব বিচৰা দেখা যাব। কিন্তু বয়সস্থ ব্যক্তিৰ হয়তো আপুনি অকণমান প্ৰয়োজনীয় সময়ত সহায় কৰিবলগীয়াও হ'ব পাৰে। প্ৰিয়জনে কোনো কথাত আপোনাক বেয়া পাব পাৰে, গতিকে প্ৰিয়জনে খং ৰাগ কৰি থকা আজি দেখা যাব। কিন্তু এওঁলোকৰ আজি মনত ভক্তিভাৱ বাঢ়িব,
ভগৱানৰ ওপৰত বিশ্বাস আজি অন্যান্য দুৰ্দকন বৃদ্ধি পোৱা দেখা যাব। আজি একান্তভাৱে সময় পাৰ কৰা দেখা যাব। বিশেষকৈ অকণমান মানুহৰ মাজত থাকোঁতকৈ এওঁলোকে ক'ৰবাত অকলে থাকি কিছু মানসিকভাৱে সুখ লাভ কৰা দেখা যাব। আজি প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা প্ৰিয়জনলৈ সঘনাই মনত পৰি থাকিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি আস্থাৰ ব্যৱহাৰসমূহ খুব নম্ৰ হৈ পৰিব। সকলোৱে এওঁলোকক আজি মৰম চেনেহ কৰাও দেখা যাব। শিক্ষাত অৱশ্যে কিছু নিম্ন গতিত কথাবোৰ বুজি উঠা দেখা যাব, কিন্তু বাকী সকলো ফালৰ পৰা দিনটো এওঁলোকৰ শুভ দেখা পোৱা গৈছে। শুভ সংখ্যা আজি থাকিব এওঁলোকৰ এক আৰু শুভ ৰং হ'ব সেউজীয়া। মিথুন ৰাশি, মিথুন ৰাশিৰ ব্যক্তিসকলে নিজক যিমান আজি পজিটিভ কৰি ৰাখিব সিমানেই আপোনাৰ দিনটো শুভ হৈ পৰিব। লগতে ৰাইজৰ লগত এওঁলোকক খুব ব্যস্ত হৈ থকা দেখা যাব। ৰাজহুৱা কাম কাজ অকণমান বেছিকৈ কৰা দেখা যাব। আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও এওঁলোকে কিবা হয়তো প্ৰয়োজনীয় সা সামগ্ৰী আজি ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, যাৰ বাবে খৰচ অকণমান বাঢ়িব। আজি পৰিয়ালৰ এওঁলোকে চিন্তা বেছিকৈ কৰা দেখা যাব। ঘৰৰ, বিশেষকৈ ঘৰৰ কোনোবা পৰিয়ালৰ চিন্তা এওঁলোকে অকণমান বেছিকৈ কৰা দেখা যাব। আজি কৰ্মক্ষেত্ৰৰ ফালৰ পৰা এওঁলোকে কৰ্মক্ষেত্ৰতকৈ প্ৰেম সম্বন্ধত বেছি গুৰুত্ব দিয়া দেখা যাব। কিন্তু ছাত্ৰ ছাত্ৰীসকলে আজি অকণমান সময়ৰ অপব্যৱহাৰ কৰিব পাৰে। কৰিবলগীয়া কাম এই যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে সময়ত কৰা দেখা নাযায়। কিন্তু এই ৰাশিৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ আজি ঘৰত বিশেষকৈ নতুন সম্পত্তিৰ আগমন হ'ব পাৰে। আজি মোবাইল টিভি, বিশেষকৈ মোবাইল অকণমান বেছিকৈ ব্যৱহাৰ কৰা দেখা যাব। তেনেধৰণৰ ক্ষেত্ৰত অকণমান বেছি ব্যস্ত থকা দেখা যাব। আজি বহুদিন লগ নোপোৱা কোনো ব্যক্তিক আজি লগ পোৱাৰো পূৰ্ণ সম্ভাৱনা আছে। বাকী অৱশ্যে আজি দিনটোৰ বাবে শুভ সংখ্যা থাকিব 8 আৰু শুভ ৰং হ'ব হালধীয়া। কৰ্কট ৰাশি, কৰ্কট ৰাশিৰ ব্যক্তিসকলে আজি দিনটোত যিমানে আনৰ প্ৰশংসা কৰিব, আনৰ গুণগৰিমা গাব, সিমানেই আপোনাৰ দিনটো লাভদায়ক হৈ পৰিব। গতিকে অকণমান সেই ক্ষেত্ৰত গুৰুত্ব ৰাখিব। আজি কোনোবা ব্যক্তিয়ে আপোনাৰ ওচৰলৈ হয়তো ধন বিচাৰি আহিব পাৰে, গতিকে আনক ধন দিবলগীয়াও হ'ব পাৰে। এই ৰাশিৰ ব্যক্তিসকলৰ অৱশ্যে আনৰ উপদেশে আজি বিশেষ সহায় কৰিব। কোনোবা ক্ষেত্ৰত আনৰ উপদেশ লোৱাটো আপোনাৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব। পাৰিবাৰিক দায়িত্ব অকণমান বাঢ়িব। লগতে আজি কিবা সুবিধা প্ৰাপ্তিৰ ওপৰত সম্ভাৱনা আছে। প্ৰেম সম্বন্ধৰ ক্ষেত্ৰতো আজি এওঁলোকক সবল হৈ থকা দেখা যাব। অৱশ্যে কোনোবা ব্যক্তি, বিশেষকৈ তৃতীয় পক্ষৰ ব্যক্তিয়ে সম্বন্ধত খেলি মেলি লগোৱাৰ চেষ্টা কৰিব পাৰে, কিন্তু কোনো ধৰণৰ প্ৰভাৱ আজি নকাৰাত্মক প্ৰভাৱ এওঁলোকৰ প্ৰেম সম্বন্ধত কোনো নপৰে। অৱশ্যে ক'ৰবাত যাবলগীয়াও হ'ব পাৰে, নতুবা কিবা দায়িত্ব আপোনাৰ অকণমান বাঢ়িব পাৰে। কিন্তু এই ৰাশিৰ যিসকল ব্যৱসায়ী আছে তেওঁলোকে ব্যৱসায়ৰ হৈ খৰচৰ মাত্ৰা অকণমান বেছিকৈ কৰিবলগীয়াও হ'ব পাৰে। মন উদাস হৈ থকাৰ বাবে আজি অকণমান চিন্তা কৰি থকা যেন দেখা হ'ব এই কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ। বাকী কিন্তু এওঁলোকৰ শুভ সংখ্যা আজিৰ বাবে থাকিব 2 আৰু শুভ ৰং হ'ব বগা। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলৰ অতীতৰ কিবা কথাই অকণমান মনত চঞ্চলতা আনিব পাৰে, মনত হয়তো কিছু নিৰাশভাৱৰ সৃষ্টি কৰিব পাৰে। গতিকে যিমান পাৰে আজিৰ দিনটোত আপুনি পজিটিভ থকাটো ভাল হ'ব। আজি কিন্তু এওঁলোকে সঠিক সিদ্ধান্ত ল'ব পাৰিব, কি ভুল কি বেয়া সেই সিদ্ধান্ত এওঁলোকে আজি নিজেই ল'ব পাৰিব। আজি আনৰ উপদেশ লোৱাটো আপোনাৰ বাবে ভাল হ'ব। নতুনকৈ পাবলগীয়া ধন আজি লাভ হ'ব, গতিকে কিছু ধন প্ৰাপ্তি আপোনাৰ ওচৰলৈ হোৱা দেখা যাব। এই ৰাশিৰ ব্যক্তিসকলৰ ওচৰলৈ আজি কিবা চিঠি পত্ৰ, ইমেইল, নতুবা যিকোনো ধৰণৰ কিবা খা খবৰ হয়তো আপোনাৰ ওচৰলৈ আহিব পাৰে। প্ৰেম সম্বন্ধৰ ফালৰ পৰাও আজি দিনটো শুভ। লগতে এওঁলোকে দিনটোৰ বেছি সময় অকলে থাকিব বিচৰা দেখা যাব। বিশেষকৈ মানুহৰ মাজত থকাতকৈ এওঁলোকে অকলে কিছু সময় পাৰ কৰাটো সুখী যেন অনুভৱ কৰা দেখা যাব। কিন্তু চেষ্টাত বিশেষ সফলতা আছে আজি, গতিকে অকণমান চেষ্টাতে আপোনাৰ দিনটো আৰু অকণমান সফল হৈ পৰিব, নতুবা আগবাঢ়ি যাব পাৰিব। কিবা কাৰণবশতঃ কোনোবা ব্যক্তি আপোনাক প্ৰশংসাও কৰিব পাৰে, প্ৰশংসাৰ পাত্ৰ হৈ পৰিব। লগতে
আজি এই সিংহরাশি ব্যক্তিসকলৰ শিক্ষাৰ্থীসকলৰ অকণমান ধৈৰ্য কমিব পাৰে, কিন্তু বাকী শুভ সংখ্যা এওঁলোকৰ বাবে থাকিব আজি এক, আৰু শুভ ৰং হ'ব সেউজীয়া। কন্যাৰাশি, কন্যাৰাশি ব্যক্তিসকলে নিজৰ মনক নিয়ন্ত্ৰণ কৰাটো আজি বিশেষভাৱে প্ৰয়োজনীয়, কিন্তু লোকৰ মনত চঞ্চলতা আজি বাঢ়িব পাৰে। আজি ৰাশি ব্যক্তিসকলৰ অৱশ্যে বিশেষকৈ ধৰ্মৰ ওপৰত বিশ্বাস অকণমান বাঢ়িব। আজি স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো অকণমান মধ্যম, কিন্তু আশীৰ্বাদ প্ৰাপ্তিৰ পূৰ্ণ সম্ভাৱনা আছে। কোনোবা ব্যক্তি আজি আপোনাক আশীৰ্বাদ দিব পাৰে, ধন প্ৰাপ্তি হোৱাও দেখা যাব দিনটোৰ অন্তিম সময়ত। পাৰিবাৰিক ক্ষেত্ৰত অৱশ্যে ধন টকা পইচাৰ বাবে হয়তো কাৰোবাৰ সৈতে মতভেদো হ'ব পাৰে, গতিকে কিছু পৰিয়ালত গুৰুত্ব ৰাখিব। এই ৰাশি ব্যক্তিসকলক আজি স্পষ্টভাৱে কথাবোৰ কোৱা দেখা যাব, গতিকে সকলো কথা এওঁলোকে খুব স্পষ্টভাৱে কোৱা দেখা যাব। আজি প্ৰেম সম্বন্ধত প্ৰিয়জনক সন্দেহ নকৰিব, সন্দেহ কৰিলে সম্বন্ধত অকণমান দূৰত্ব বাঢ়িব পাৰে। বাকী কিন্তু এওঁলোকৰ আজি অকলশৰে থকাৰে কিছু ইচ্ছা যাব পাৰে। আজি বিশেষকৈ মানুহৰ মাজত থকাতকৈ এওঁলোকে অকলে সময় পাৰ কৰি কিছু সুখ লাভ কৰাও দেখা যাব। এই ছাত্ৰ ছাত্ৰীসকল যি বিষয়ত অকণমান দুৰ্বল, সেই বিষয়ত আজি শিক্ষাগুৰুৰ পৰা বিশেষ উপদেশ লোৱাটো ভাল হ'ব। উপদেশ যদি আজি লয়, তেতিয়াহ'লে সেই বিষয়ে এওঁলোকৰ আজি আৰু অকণমান তেওঁলোকৰ সেই বিষয়ত আজি জ্ঞান বৃদ্ধি পাব। বাকী আনক কথাবোৰ বুজাই, সকলো সময়তে আনক কথাবোৰ বুজাই ক'ব বিচৰা লোকক দেখা যাব, গতিকে কথা বতৰা অকণমান বেছিকৈ কোৱাও দেখা যাব। কিন্তু বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব আজি 8, আৰু শুভ ৰং হ'ব গেৰুৱা। তুলাৰাশি, তুলাৰাশি ব্যক্তিসকলে যিমান পাৰি নিজৰ আত্মবিশ্বাস আজি বৃদ্ধি কৰাৰ চেষ্টা কৰক, কিয়নো কোনোবা সময়ত হয়তো আপোনাৰ আত্মবিশ্বাস অকণমান কমিব পাৰে, গতিকে কিছু গুৰুত্ব ৰাখিব। আজি কৰ্মক্ষেত্ৰত আপোনাৰ সৰু সুৰা লোকচান হ'ব পাৰে, আপুনি কৰা কামৰ বাবেই হয়তো লোকচান হ'ব পাৰে, গতিকে কৰ্মক্ষেত্ৰতো কিছু অকণমান এক্টিভ হৈ থকাটো আপোনাৰ বাবে ভাল হ'ব। আজি জীৱনসংগীৰ বাবে বা ঘৰুৱা ক্ষেত্ৰত আপোনাৰ সুখ সমৃদ্ধি বৃদ্ধি পাব। আজি ঘূৰা ফুৰাৰ পূৰ্ণ সম্ভাৱনা আছে, ক'ৰবাত নতুন ঠাইলৈ যোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। লগতে কোনোবা ব্যক্তিয়ে আজি নিমন্ত্ৰণ আপোনাক দিব পাৰে, আকস্মিক উপহাৰ প্ৰাপ্তিৰো আজি পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে। লগতে এই ৰাশি ব্যক্তিসকলৰ যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকৰ বাবে আজি দিনটো এক বিশেষ শুভ দিন। আজি আজৰি সময় লাভ কৰিব, বিশেষকৈ বিগত দিনত যদি কাম অকণমান বেছিকৈ কৰি আছিল, আজি আজৰি সময়ত এওঁলোকে বিশ্ৰাম কৰাও দেখা যাব। কিন্তু আজি বন্ধুত্বৰ ক্ষেত্ৰত খুব সবল হৈ পৰিব, কোনোবা বন্ধুৰ সৈতে নতুন বন্ধুত্ব গঢ়ি উঠিব পাৰে। এওঁলোকৰ ঘৰত নতুন সম্পত্তি অহাৰো আজি পূৰ্ণ সম্ভাৱনা আছে, কোনোবা হয়তো ঘৰৰ সদস্যই আপোনাৰ ঘৰলৈ কিবা নতুন সা সম্পত্তি ক্ৰয় কৰি আনিব পাৰে। বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব এক, আৰু শুভ ৰং হ'ব গোলপীয়া। বৃশ্চিক ৰাশি, বৃশ্চিক ৰাশি ব্যক্তিসকলৰ আজি যাত্ৰা আনন্দদায়কভাৱে পাৰ হ'ব, গতিকে সৰু সুৰা যাত্ৰাৰ আজি সম্ভাৱনা যথেষ্ট আছে। সামাজিক কামত নতুবা সমাজৰ কিবা দায়িত্ব হয়তো আপুনি ল'বলগীয়া হ'ব পাৰে। আজি বিশেষকৈ বিবাহিতসকলৰ শিশুৰ পৰা কিবা ভাল খবৰ অহাৰ সম্ভাৱনা আছে, কিন্তু শিশুৰ অকণমান স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি খৰচ কৰিবলগীয়া হয়তো হ'ব পাৰে। আজি প্ৰেম সম্বন্ধৰ ক্ষেত্ৰত প্ৰিয়জনৰ পৰা অকণমান দূৰত্ব বাঢ়িব পাৰে, প্ৰিয়জনৰ পৰা কিছু আঁতৰত থাকিবলগীয়া হ'ব পাৰে, কিন্তু আজৰি সময়ৰ সদুপয়োগ হ'ব। পূৰ্বতে কৰিবলগীয়া কাম আজি এওঁলোকে আজৰি সময়ত শেষ কৰা দেখা যাব। হঠাৎ কিবা কাৰণবশতঃ খঙৰ পৰিমাণেও এই বৃশ্চিক ৰাশিৰ ব্যক্তিসকলৰ অকণমান বাঢ়িব পাৰে, গতিকে নিজক নিয়ন্ত্ৰণ ৰাখিব। কিন্তু আজি কোনোবা ব্যক্তিৰ সৈতে বন্ধুত্ব নতুবা সম্বন্ধ আৰু অকণমান সুদৃঢ় হৈ পৰিব। পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ কোনোবা ব্যক্তিক লগত লৈ আপুনি বজাৰ কৰিব যাবলগীয়াও হ'ব পাৰে, খৰচ অকণমান ভবাতকৈ অৱশ্যে বাঢ়িব। কিন্তু বাকী বিদ্যাৰ্থীসকলৰো আজি পঢ়াত বিশেষ গুৰুত্ব, বিশেষ আগ্ৰহ বাঢ়িব। লগতে আজি শুভ সংখ্যা দিনটোৰ বাবে থাকিব 3, আৰু শুভ ৰং হ'ব বগা। ধনুৰাশি,
ধনুৰাশি ব্যক্তিসকলৰ আজি স্বভাৱ চৰিত্ৰ আৰু আচৰণ কিছু বিনম্ৰ হৈ পৰা দেখা যাব, যাৰ বাবে আজি কোনোবা ব্যক্তিয়ে খুব প্ৰশংসাও কৰিব পাৰে এই ধনুৰাশি ব্যক্তিসকলৰ। কিন্তু এওঁলোকৰ কাৰোবাৰ সৈতে হয়তো ভুল বুজাবুজি আজি হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি কিবা নহয় কিবা কথা শিকিব পাৰিব, নতুন কথা শিকাৰ পূৰ্ণ সম্ভাৱনা আছে। আজি ধন অতি সোনকালে উপাৰ্জনো আপুনি কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও আজি প্ৰেমত আৰু এখোজ আগবাঢ়ি যোৱা দেখা যাব। হয়তো বৈবাহিক সম্বন্ধ গঢ়ি উঠিব পাৰে, বিবাহৰ প্ৰস্তাৱ এওঁলোকৰ ঘৰলৈ আহিব পাৰে। অৱশ্যে শাৰীৰিক ঊৰ্জা আৰু শাৰীৰিক শক্তি এওঁলোকৰ বাঢ়িব, যিকোনো ক্ষেত্ৰত মনত উৎসাহ উদ্দীপনা এওঁলোকৰ বৃদ্ধি পাব। কিন্তু আজৰি সময় যদিও লাভ কৰিব, তথাপি প্ৰয়োজনীয় কাম আপোনাৰ আজৰি সময়ত আজি নহ'ব পাৰে। কৰিম বুলি ভাবিব কিন্তু সেই কাম হয়তো কৰাত সমৰ্থ নহ'বও পাৰে কিবা কাৰণবশতঃ। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি দায়িত্ব বাঢ়িব, বিভিন্ন ধৰণৰ দায়িত্ব আপুনি ল'বলগীয়া হ'ব পাৰে। আজি সাহস যিমান বৃদ্ধি কৰিব পাৰিব আপুনি, সিমানেই আপোনাৰ যথেষ্ট বাকীবোৰ ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব। কিন্তু বিদ্যাৰ্থীসকলৰ আজি মনত অকণমান ধৈৰ্য শক্তি কমিব পাৰে, পঢ়ি থাকিব হয়তো ইচ্ছা নাযাব পাৰে। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ঘিউবৰণীয়া। মকৰ ৰাশি। মকৰ ৰাশি ব্যক্তিসকলৰ বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত উন্নতি হ'ব। বিগত দিনত যদি বেমাৰ আজাৰ চলি আছিল সৰু সুৰা, আজি সেই বেমাৰ আজাৰসমূহো একেবাৰে নোহোৱা হৈ যাব। কিন্তু ধনৰ খৰচৰ মাত্ৰা অকণমান বাঢ়িব পাৰে। আজি দিনটো খুব ৰোমান্টিকভাৱতো পাৰ হ'ব, কিন্তু আপুনি আজি মন পচন্দৰ হয়তো কাম কৰাত অকণমান বাধা আহিব পাৰে। কোনোবা ব্যক্তিয়ে আপুনি কৰা কামত হয়তো হস্তক্ষেপ কৰা দেখা যাব। কিন্তু আজি সৰু সুৰা যাত্ৰা আৰু সৰু সুৰা নিমন্ত্ৰণৰ পূৰ্ণ সম্ভাৱনা আছে। কোনোবা ব্যক্তিয়ে আজি নিমন্ত্ৰণ দিব পাৰে। লগতে এই ৰাশিৰ ব্যক্তিসকলৰ আজি উৎসাহ উদ্দীপনা দিনটোৰ শেষৰ ভাগত আৰু অকণমান বাঢ়িব। সকলো কামত আগভাগ লোৱাৰ সম্ভাৱনা আজি যথেষ্ট আছে, যি কামতে নহওক কিয় এওঁলোকে আগভাগ লোৱা দেখা যাব। মনত আজি যদিও অকণমান নিৰাশ ভাৱ চলি থাকিব পাৰে, তথাপি এওঁলোকৰ দিনটোত আজি কোনো কোনো সময়ত অৱশ্যে আগভাগ লোৱাৰ সম্ভাৱনাৰ বাবেই এওঁলোকৰ উৎসাহ উদ্দীপনাও প্ৰবল বাঢ়িব। আজি ঘৰুৱা ক্ষেত্ৰত ঘৰৰ জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি হয়তো কিবা সহায় পাব পাৰে, কোনোবা ক্ষেত্ৰত জ্যেষ্ঠ ব্যক্তি আপোনাক সহায় কৰিব পাৰে। কিন্তু বিদ্যাৰ্থীসকলৰ বাবে শিক্ষাত অকণমান হয়তো দূৰত্ব বাঢ়িব পাৰে, পঢ়াৰ পৰা দূৰত্ব এওঁলোকে কৰা আজি দেখা যাব। বাকী কিন্তু শুভ সংখ্যা দিনটোৰ বাবে থাকিব 9 আৰু শুভ ৰং হ'ব ধোঁৱাবৰণীয়া। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকল আজি আনৰ প্ৰিয় পাত্ৰ হৈ পৰিব, গতিকে সকলোৱে এওঁলোকক মৰম চেনেহ কৰা দেখা যাব। লগতে নিজৰ মনৰ কথা যদি আনক খুলি কয়, তেতিয়াহ'লে মন আৰু অকণমান পাতল হৈ পৰিব। আজি যি পৰিকল্পনাই নকৰক কিয় সেই পৰিকল্পনা এওঁলোকৰ বিশেষভাৱে সফল হৈ পৰিব। পাৰিবাৰিক ক্ষেত্ৰত এওঁলোকে ঘৰত থকাৰ বিপৰীতে ঘৰৰ বাহিৰতহে দিনটোৰ বেছি সময় থাকিবলগীয়া হ'ব পাৰে। প্ৰেম সম্বন্ধৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি হয়তো নতুন সম্বন্ধ কাৰোবাৰ সৈতে গঢ়িব পাৰে, নতুবা প্ৰেম সম্বন্ধ আজি বৈবাহিক সম্বন্ধলৈ ৰূপান্তৰ হ'ব পাৰে, বিবাহলৈ কিছু আগবাঢ়ি যোৱা দেখা যাব। আজি অকণমান ভাবি চিন্তি সিদ্ধান্ত লোৱাটো আপোনাৰ বাবেই ভাল হ'ব। ভৱিষ্যতৰ চিন্তা অকণমান মনত আজি চলি থাকিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি পুৰণা কোনো বন্ধু বহুদিনৰ মূৰত লগ পোৱাৰ সম্ভাৱনাও যথেষ্ট আছে। কোনোবা ক্ষেত্ৰত সোণালী সুযোগ পোৱাৰো আজি সম্ভাৱনা প্ৰবল দেখা গৈছে, গতিকে কুম্ভ ৰাশিৰ ব্যক্তিসকল যিমান পাৰে আজি অকণমান এক্টিভ হৈ থকাটো ভাল হ'ব। লগতে এওঁলোকৰ আজি বিদ্যাত কিছু অগ্ৰগতিৰ যোগ আছে, গতিকে বিদ্যাত আজি এওঁলোকে নতুন কিবা পদক্ষেপ লোৱাও দেখা যাব। বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব 7 আৰু শুভ ৰং হ'ব ৰূপালী। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকল আজি উদাৰ হৈ আনক কিবা বয়বস্তু দান কৰা দেখা যাব, লগতে ভাতৃ ভগ্নীৰ সহায়ত আজি ধন প্ৰাপ্তিৰ সম্ভাৱনা আছে। অৱশ্যে কোনোবা ব্যক্তিয়ে আপোনাৰ ওচৰলৈ আজি ধন বিচাৰিও আহিব পাৰে, কাৰোবাক ধন দিবলগীয়া
হ'ব পাৰে। আজি দিনটোৰ বেছি সময় কোনোবা বন্ধু নতুবা ঘৰতে পাৰ হ'ব। আজি প্ৰেম সম্বন্ধৰ ফালৰ পৰা অকণমান মধ্যম দেখা পোৱা গৈছে, গতিকে কিছু সতৰ্ক হৈ চলাটো ভাল হ'ব। খেলা ধূলাত অংশগ্ৰহণ, খেলা ধূলাত আজি আগভাগ লোৱাৰো পূৰ্ণ সম্ভাৱনা আছে। আজি কোনো ব্যক্তি আপোনাৰ ঘৰলৈ আহিব পাৰে, বিশেষকৈ প্ৰিয় ব্যক্তি আপোনাৰ ঘৰত অহাৰ পূৰ্ণ সম্ভাৱনা আছে। কৰ্মক্ষেত্ৰতো উন্নতি হ'ব, কৰ্মক্ষেত্ৰতো আপোনাৰ আজি বিশেষ সুখবৰ অহাৰ সম্ভাৱনা আছে। কিন্তু এই ব্যক্তিসকলৰ আজি ভ্ৰমণ সফল নহ'ব পাৰে। ক'ৰবাত যদি যাম বুলি ভাবি আছিল, হয়তো অন্তিম সময়ত সেই ঠাইলৈ যোৱাৰ পৰা আপুনি অন্য ক'ৰবালৈ যাবলগীয়া হ'ব পাৰে, গতিকে সেই পৰিকল্পনা অকণমান সালসলনি কৰিবলগীয়া হোৱা দেখা যাব। কিন্তু বিদ্যাৰ্থীসকলৰ বাবে আজি মনত উৎসাহ, মনত বিশেষকৈ এওঁলোকৰ পঢ়াত আগ্ৰহ বাঢ়িব, গতিকে উৎসাহিত হৈ পঢ়া শুনাত আজি আগভাগ লোৱা দেখা যাব। বাকী দিনটোৰ বাবে শুভ সংখ্যা আজি 5 আৰু শুভ ৰং হ'ব ৰঙা। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক, তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।